সাবিত্ৰী কোন তই অধম বৰ্গ কিয় তই অবলা নাৰীৰ ওপৰত কৰিছ অত্যাচাৰ কোন তই নৰধম কিয় তই মোৰ শুভ কাৰ্যত খা তাই চবে খা দাদা তুৰন্তে আঁতৰি যা নহ'লে এই মুহূৰ্ততেই তোৰ ঘৰ দিব প্ৰমাদ অৱন্তীৰ ৰাজপুত্ৰ সত্যবান মই সত্যবান তোৰে অত্যাচাৰত মোৰ পিতৃ দুই মুখেৰে দুই চক্ষু হেৰুৱাই ৰাজ্য ধন বনে বনে কৰিছে ভ্ৰমণ আজি তাৰে প্ৰতিশোধ ল'বৰ বাবে কালাত্মক ৰূপে তোৰ সন্মুখত মই হৈছো উপস্থিত তয়ে নেকি সেই অন্ধা ৰজাপুত্ৰ সত্যবান উগ্ৰসেন আজি তোক বধ কৰি নিষ্কণ্ঠ কৰো মোৰ ৰাজসিংহাসন বেছ তেন্তে এয়ে হওক। ৰমণী তুমি এতিয়া বিপদমুক্ত যোৱা তুমি স্থানে আৰু ময়ো যাওঁ আপোন কৰ্তব্যত ৰঘুকুমাৰ কোন আপুনি দেৱতা মানুহ কিম্বা গন্ধৰ্ব কিন্নৰ দিয়ক আপোনাৰ সত্য পৰিচয় আপোনাৰ পৰিচয় দিলে নাযাওঁ মূলতে মই নিজ গৃহলৈ আৰু মোৰ পৰিচয় শুনক মত্ৰ ৰাজকন্যা নাম মোৰ সাবিত্ৰী শুনা সাবিত্ৰী ৰাজকুমাৰ মই অৱন্তী ৰাজন পিতৃ মোৰ দুৰ্বধেন অত্যাচাৰী উগ্ৰসেনৰ অত্যাচাৰত দুই চক্ষু হেৰুৱাই ৰাজ্যৰ সিংহাসন বনে বনে কৰিছে ভ্ৰমণ আৰু ময়ো বনবাসী আজি পিতৃৰ লগতে সেই যুৱক আপুনি মোৰ প্ৰাণৰ দেৱতা দুখুনিৰে বৰমান্য গ্ৰহণ কৰি আজি সন্তি ভাতৃৰূপে কৰক নাই সাবিত্ৰী তোমাক মই ভাৰ্যাৰূপে কৰিব নোৱাৰিম গ্ৰহণ কিবা দৰে বনবাসী মই কিবা দৰে তোমাক কৰিম পালন
এনে আছা তুমি নানিবা মনত সাবিত্ৰী